যেন নব মেঘ ঘন তরিত জরিত বহল বক্ষত মণি মুকুতার হার করই জল মল জিলি মিলি পেশন্দার শিব সব চকপতি প্রকাশিত খণ্ডস্থলে আপাদলম্বিত বন মালা জলে গলে সেৱৈ মত মধুকৰ সহস্ৰ সংখ্যাত নৱ কিখলয় ৰুচি চাৰু চাৰিহাত হুললিত ভুজ জলৈ কেউৰ কনে কোটি কনক কাঞ্চি হসিত তনে রাম রুণ জুন কিঙ্কিনীর ধ্বনি তাতে শুনি মাটি তলু তন্তে আছে পাত পিত ভুনি দুখানি চৰণ যেন নৱ পদ্ম কুশ ৰত্নৰ নুপুৰে ৰঞ্জই দেখন্তে সন্তোষ ৰত্নৰ পাকৰি নীল আঙুলিৰ মান্তি আর কত নখছয় কৰৈ কৰে কান্তি রত্নর উজসিত সিকিমিকি করে জাকদ করণে সংখ্যার তাপহরে ভকতর হাবি প্রীতি জগতর তাত পরমানন্দ মুটি ভোলাহি বেলা ভকুতি শশাংকত কৰি প্ৰকাশ হৰিৰ সমুদ্ৰ কুকিত কৰি দেখিয়া গম্ভীৰ এক কোটি মদনে গতনু শিৱ অমৃত পুতিত কৰি
হাতে পদ্ম আৰু হাতে গদা ধৰি এক হাতে হবা কুভ অয়দেন্ত হৰি এক হাতে গিৰি গোবৰ ধন লাখি হবা কুনি ৰেখি শান্ত মহাস্নেহ হাহি ধেনু গণ আনন্দেশা অন্ত কৃষ্ণ মুখ অমৃত কপিঐ যেন নাহিয়ে দুখ সিহৰা লোমনয় নৰজ বেদল চিত্ৰৰ পুতলি যেন হৰিৰ নিশ্চল নিরূপম রূপ দেখি যত ব্রজাবাসী পরম আনন্দে চাই চৌপাশে পাখি আনয় কোন ভাষে লাগিল যে ধ্যান মুখ পঙ্কজক করুই নেত ভরি পান বাহুৱে আলিঙ্গি যেন চেলে খুঙ্গে নাখিকায় হেন মনে গাই এ উপজয় প্রেম পুল কীট জরই নয়নীর হইলিঙ্গ ভঙ্গ এরাইল মরণ ভয় বৃষ্টি উপপাত কৃষ্ণ দেহ বাৰুচিত পৰিল সাক্ষাৎ নাহি কাহাৰু হৰি রত ধাব ধান মধুর মুতিক মাত্র মনে কর ধ্যান মাধব সদাই ভ্ৰান্ত নয়ন গম্ভীৰে হততে অমৃত যেন সিঞ্চন হৰিৰে এ নাহি ক্ষুধা তৃষ্ণা জান্ত চিত ভৈলয়াতি আনন্দতে ভৈল হাত দিন আতৰাতি ভকতর বান্ধ বমা ধবে লীলা
কৰি এক হাতে হাত দিন গোবৰ্ধন ধৰি নতলিলা তিলে কুখু যে কোন চলিল তিদশ দেৱৰ দেখি বিস্ময় মিলিলা পৰম আতুপকোপে ইন্দ্ৰে বৰখিল সকলে নিষ্ফল যেন ভস্মত চনিল ঈশ্বৰ কৃষ্ণৰ দেখি পৰম প্ৰভাৱ চুৰ ভৈলা ধৰ্ম ঘামি আইল ভস্ত অঙ্গীকার ভোলা তিদশার নাথ নিশ্বাসতে জিয়া লাজে সপারাইলা মাথ ভোলু মই মিছা তেবি ৰুধি মাধ বৰ লোমলাৰি বাকু নপা ৰিলু গকুলৰ দেৱী বৰ্ণৱদনে ইন্দ্ৰ দেৱে দেখয় হেৰ বৰিখন হসত কমে ঘছয় আউৰ কৃষ্টি কৰি কাৰ উৰুখা চাই এই বুলি গলা ইন্দ্ৰ লাজে নিজ ঠাই হে ৰাম গুচি গল মেঘগণ গগন নিৰ্মল ভোলন্ত প্ৰকাশ আহি সূৰ্যৰ মণ্ডল যশোদিশ সুপসন্ন দেখিয়া মুৰাৰী বুলিলা বচন হাঁহি গোবৰ্ধন ধাৰি হে পিতৃ মাতি হব গোপ গোপীগণ গুচিল সকলে তাৱে বাট বৰষিণ গলন্ত উলতিন হুয়া মহাজাল নাহি ভয় হপ উত্তৰ বান্ধৱে হুয়ু বাজ এৱে হবে হুখালে বৃষ্টিৰ জল মানে নকৰিবা কেহু শংকা আমি বিদ্যমানে ভুলহে নশুনি হবে পৰম সন্তোষ গোপা গোপী জয় জয় কৃষ্ণ ঘোষ
কৃষ্টি বাল্য বৃদ্ধ আদি যত গোপগণ চকি চকি ডাকি গৰু কৰিলা গমন ও সৰ্বস্বে সহিতে লয়া ভকত মণ্ডলী হিংগা বেনু বাই যায় মহোৎসৱে চলি পৰমানন্দ মনে নন্দ গোপৰাজ ব্ৰজবাসী সহিতে তৰ ভোল বাজ ৰঙে শিকা বাহৈ বাণী শুনি গলা ৰব কৃষ্ণ গুণ গায়া কৰো পৰম উৎসৱ জগতৰ ঈশ্বৰ হৰি কৰি মহালীলা পুনৰ পৰ্বতক স্বস্থানে থাপিলা পিতিৰ মাতিৰ পাছে সমীপ চাপিলা দেখিয়া যখু আনন্দে গলত বান্ধিলা সাৱতী ৰোহিণী ৰামে পালান্ত আহ্লাদ চিৰঞ্জীৱী বাপ বুলি দেন্ত আশীৰ্বাদ এ ৰাম আনন্দে বিল উপজিল প্ৰেম ভাৱ লুটে কটি আইলা ৰাম মাধৱৰ গাৱ যত গোপ গণ প্ৰেমে পৰিপূৰ্ণ চিত কৃষ্ণক বৰিয়াদু লীলা যথুচিত নয়ন জলে হবে বুলন্ত হলাদে তরিলু দুর্গতি হবে তোমার প্রসাদে মহাস্নেনে হৃদয় নধরে গোপী গণে কৃষ্ণক বৰি বুলৈ প্ৰশংসা বচনে দুৰ্বাসাৰ ধৰি দুগ্ধ কুসুম চন্দনে পুজিল গৌৰৱ ৰংগে কৃষ্ণৰ চৰণে কৃষ্ণ গগন ঢাকে হেদ্ধ কিন্নৰ চাৰণ তুতি পহি কৰে হিৰে পুষ্প বৰিখন বজাৱে দোন্ধবে শংখ নাচে অপেশ্বৰে দম্বৰু প্ৰমুখে নাচে হাতে তাল ধৰে দেখাইল অনন্তে কৃষ্ণে ঈশ্বৰ ভকতি মহাৰংগে চলি গৈলা গোকুল প্ৰতি গোপ শিহু গণে হিংগা বেনু বাৱে বেৰি কৃষ্ণ হমে কতুকে ৰন্তে জান্ত খেৰি
কৃষ্ণ দৰ্শনে এৰাই সংসাৰৰ দুখ গোপী হব নয়নে পিয়ন্ত কৃষ্ণ মুখ কৃষ্ণৰ বালক লীলা অনুৰাগে গাৱে চিন্ত কোৱা কুল কাৰো কৰো প্ৰেম ভাবে পুলকিত তনু নয় নৰ নীৰজৰে কৃষ্ণ পদ পংকজক হৃদয়ত ধৰে হে বন্ধু মাধৱ বুলি কেহু পাৰ কি নিভয় আনন্দে চল কত নিচুকি কৃষ্ণতে মজিল মন হুয়া মহাভুল জয় জয় কৃষ্ণ বুলি কৰে আতিৰোল কৃষ্ণ এই মতে কৰি হবে আনন্দ শেষ পৰম আনন্দে ভোলা বজৰ প্ৰবেশ ৰাম কৃষ্ণৰ কিংকৰে কহে শুনা নিৰন্তৰ ভকত বৎসল গুণ দেখা মাধৱ রাম পরম তোপে আখে হাজে পুরন্দর ওলো মোলারে বাকো নপা হরি লাগো ঈশ্বর কৃষ্ণত করু কৃষ্ণ যিজনে ভকতি তাক কি লঘিবে পাৰিবে দুৰ্গতি একচিতে কৰৈ যিটো কৃষ্ণৰ কীৰ্তন তাক ৰক্ষা কৰন্ত পুনি নাৰায়ণ ৰাম হে নজানি নৰতন নেনাৱালে জালে কেতিক্ষণে পৰাই আখি ধৰিলে ককালে দেৱৰ লভয়ে তো জন্ম ভাৰ
ততো ওহরা চিন্তা মনে যেন জানে তত নিশ্চয় হবে পুন পৰলোকে গতি এৰিবা বিলম্ব লবা সমল ভকতি অদ্যপি শাস্ত্ৰৰ তত্ত্ব নপৈখ কানত কলিত পৰম গতি হৰি কীৰ্তনত হৰিৰ নাম মত যত ধৰ্মৰ নিবাস হেন অনুমানি হবে এৰিও পৰমবান ধব মাধৱ বৰ গুণ নাম ও জানি নিৰন্তৰে নৰে বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ নন্দ আৰু গোপসকলৰ আলোচনা দলৰি শুকনি গণ্ডতি শুনা কৰোপতি বাট বৃষ্টি যে বেগৈল কৃষ্ণৰ আশ্চৰ্য মহিমা দেখিয়া হবেও বিস্ময় ভৈল নন্দ কোৱা বৰি গোপগণে বোল শুনা নন্দ মহাশয় তোমাৰ পুত্ৰ যেন যেন কৰ্ম মনুষ্য নহয় ৰাম হাত বৰি খৰ শিশু কৃষ্ণটো দেখা কৰো কেন লীলা সতাকৃতি কৰি একে হাতে তুলি পৰ্বতক ওলাখিলা যেন পদ পুষ্প প্ৰমত্ত মাতংগে কৌতুকতে থাকো ধৰি হেন কৃষ্ণে ইটো গোপৰ গৃহত উপজিলা কেন কৰি ভালমতে নতু আখি ফুকাই কৃষ্ণে কোনটো জানে এতেকেতে প্ৰাণ হুকিলা ধৰিয়া পুতনাৰ স্তন পানে তিতয়ম মাখৰ শিশু কৃষ্ণে ইটো মাওক নাপায় লাগ কান্দতে হকত উভৰি পৰিল চৰণ লাগি আগ এক বৰিষতে দৈত্য চক্ৰ বাটে আকাশক নীলা হৰি হিলাত পেলাই তাৰ প্ৰাণ লৈলা গলত চেপিয়া ধৰি কিয় মাটি খাইলে যশোদা সুধন্ত কৃষ্ণে মূৰ্খ প্ৰকাশিল
গৰ্ভৰ ভিতৰে সমস্তে জগত যশোদা দেৱী দেখিলা পৰম শংকিত তনৰু মানসিত ভয়ে তুতি কৰিলন্ত এতেকে জানিল তোমাৰ তনৰ মনুষ্য এন্তেনো হন্ত যশোদা ধৰিলা উৰলে বান্ধিলা লবনো খাইবাৰ পদে তানন্তে উৰলা উভৰি পৰিল অৰ্জুন চন্দ হবদে বৎসৱসুৰক মাৰিলা হানিয়া কপিঠক লাগি কুপি ভকদান বকলিলা এচিৰিলা ঠোঁটত ধইয়া টোপে অবান্ধৱে বধি ধেনুক দৈত্য কটাললে হানিয়া চাৰি গোপৰহি খুক ভুঞ্জাইলা কৌতুকে পকাতাল ফল পাৰি বলুৰ হাতত গপলম্বক মৰাইলা হালিলা কৰি বৰ্ণবনী হন্তে গৰু গোপগণ আনিলা এন্তে উধাৰি দুৰ্জন কালিক দামিয়া হৰদৰ দেখাইলা এন্তে নিকালি কৰিলা নিবিঘ্ন জল যমুনাৰ ইহু মহাবলশালী ঘূৰ জগৰ ৰূপে অঘাসুৰ গিলিলে কবেন্ত বাই গুৰু সদা মুৰি সহিতে বজাইলা তাহাৰ প্ৰাণ চৰাই তোমাৰ পুত্ৰত স্বভাৱে হয় কিখন আমাৰ স্নেহ এহেন্তেহে জানো জগতৰ আত্মা উপজল মনে সন্দেহ কৈত শুনি আছাহাত পৰীক্ষৰ সৱালয় ইটো সাক্ষাতে লীলা কৰি হাত দিন ধৰি থাকৈ পৰ্বতক একে হাতে এহেন্তে ঈশ্বৰ পুৰুষ নিশ্চয় জানিলো দেখিয়া কাজ মানুষ নহয় তোমাৰ তনয় শুনিও গোপৰাজ নন্দেও বুলন্ত শুনা গোপগণ এৰিও শংকাহী হোত গোপ কৰি গবে কহিছাত্মাত পুতৰ গুণ বহুত হয়তো শুক্লবন নেতা ৰাহুল দপৰে আছিলা শ্যাম আবে কৃষ্ণবৰ্ণ ভুলন্ত যিহেতু আহানে হে কৃষ্ণ নাম তোমাৰ তনয় ভোলা কদাচিত বাসুদেৱ গৃহজাত বাসুদেৱ নাম কৈবেক এতেকে তোমাৰ পুত প্ৰখ্যাত কৃষ্ণ নামৰ পৱান বিস্তৰ আশ্ৰয় গুণ কৰ্ম অনুহাৰে অনেক কলান সাধিবন্ত এন্তে গোকুল হমে তোমাৰে এহি পুত হেতু অনেক দুৰ্গতি তাৰিবাহ মহাহয়
অহন্তক পালিব দুষ্টক নাখিব তোমাৰ ইটো তনয় তোমাৰ পুতত প্ৰীতিবা হৈ যাৰ একচিতে কৰতি পাপ হতু তাৰ নিশংসি হৈবেক ও পাইবে পৰমংগতি হেন জানানন্দ নন্দন তোমাৰ পুৰুষ মধ্যে অচিৰ যখ কীৰ্তি পৰম প্ৰভাৱ গুণে নাৰায়ণ সম হেন গোপ্য কথা কহিলান্ত গৰ্গী পূৰ্বত মোত নিশ্চয় ও এতেকে জানিলো নাৰায়ণ অংশ অৱশ্যে মূৰত হেন জানি হবে লঙ্কা পৰিহৰা নাহিয়ান অন্য আঠা সমস্তে গোপৰ গুচিল সংশয় নন্দৰ শুনিয়া কথা নন্দক বেৰিয়া প্ৰশংসা কৰিয়া ধন্য ধন্য গোপৰাজ কৃষ্ণ